বেলটেন ব্লকত কচুতলিত খিলঞ্জীয়া জনজাতিসকলৰ মাটিৰ সুৰক্ষাৰ কাৰণে ইলিগেলি যিবোৰ অবৈধ নাগৰিকে তাতে বসবাস কৰি আছিলে, সেই অবৈধ নাগৰিকসকলক তাৰ পৰা উচ্ছেদ কৰাৰ কাৰণে যি পদক্ষেপ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীয়ে আজি গ্ৰহণ কৰিছে তাক আমি TMPK-ৰ তৰফৰ পৰা আদৰণি আৰু এটা সাহসী পদক্ষেপ গ্ৰহণ কৰাৰ কাৰণে তেখেতলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিন্তু অতি পৰিতাপৰ বিষয় যে তাতে দুদিন ধৰি ভালকৈ চলি থকা যি উচ্ছেদ কাৰ্যসূচী আছিলে, সেই উচ্ছেদ কাৰ্যসূচীত কিন্তু এটা ৰাজনৈতিক দল, অসমৰ এটা ৰাজনৈতিক দল, বিশেষভাৱে কংগ্ৰেছ দলে উচতনিমূলক বক্তব্য ৰাখি, উচতনিমূলক কাম কাজ কৰি এখেতসকলে এই উচ্ছেদ কাৰ্যক এটা ৰণথলীলৈ ৰূপান্তৰ কৰিলে। আমি ইতিমধ্যে গম পাইছোঁ এখেতসকলে এটা এখেতসকলৰ মাজত এটা কমিটি গঠন কৰিছে আৰু এই কমিটিত উল্লেখ কৰা আছে ফৰ্চফুলি জনজাতিসকলে তাতে যি সুৰক্ষা কৰা প্ৰদান কৰাৰ কাৰণে যি ইলিগেল মানুহক উচ্ছেদ কৰা কাৰ্যসূচীটো এটা ফৰ্চফুলি কৰা কাৰ্যসূচী বুলি তেখেতসকলে ক'ব বিচাৰিছে। আমি ক'ব বিচাৰিছোঁ TMPK-ৰ তৰফৰ পৰা যে জনজাতিসকলৰ সুৰক্ষাৰ কাৰণে যি অসম চৰকাৰে গ্ৰহণ কৰা নীতিক আমি আদৰণি জনাইছোঁ আৰু প্ৰত্যেকটো ট্ৰাইবেল বেল্ট এণ্ড ব্লকত, অসমত থকা প্ৰত্যেকটো ট্ৰাইবেল বেল্ট এণ্ড ব্লকত থকা অবৈধ নাগৰিকসকলক উচ্ছেদ কৰিব লাগে, এইটো আমাৰ পুৰণি দাবী। অকল TMPK নহয়, অসমত থকা প্ৰত্যেকজন জনজাতিসকলৰ দাবী আছিল আৰু এই দাবীক আজি সন্মান জনাই অসম চৰকাৰে গ্ৰহণ কৰা নীতিক আমি আদৰণি জনাইছোঁ। কিন্তু তাৰ বিপৰীতে আমি দেখা পাইছোঁ যে কংগ্ৰেছ চৰকাৰখনে, কংগ্ৰেছৰ যি ৰাজনৈতিক দলটোৱেই আজি তেখেতসকলৰ জনজাতি বিৰোধী স্থিতিক আমি প্ৰমাণ পাইছোঁ, তেখেতসকলে জনজাতি স্থিতি গ্ৰহণ কৰিছে। তেখেতসকলে আজি ক'ব লাগে যে জনজাতি বিদ্ৰোহী নেকি আপোনালোকে? আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ তেখেতসকলক যে আপোনালোকে জনজাতিসকলৰ ভোট নালাগে নেকি? জনজাতিসকল আপোনালোকক ভোট নিদিয়ে নেকি? যদিহে আপোনালোকক জনজাতিসকলে ভোট দিয়ে, তেন্তে আপোনালোকে ৰক্ষণাবেক্ষণ তাক কৰিছে? আমি ভূমিপুত্ৰসকল, অসমৰ ভূমিপুত্ৰ আৰু ভূমিপুত্ৰসকলক আপোনালোকে যদি ৰক্ষণাবেক্ষণ নকৰে এটা ৰাজনৈতিক দল হিচাপে, যদিহে আপোনালোকে মিয়া প্ৰেমী বেছিকৈ হৈছে তেতিয়াহ'লে আমাক কৈ দিব লাগে। আমিও ক'ব বিচাৰিম আপোনালোকে এই ভৱিষ্যতৰ যি পৰিকল্পনা আপোনালোকৰ, সেই পৰিকল্পনাৰ আমিও কিন্তু বাধা আৰোপ কৰিম। অসমৰ প্ৰত্যেকজন জনজাতিসকলে আপোনালোকৰ বিৰুদ্ধে আমি মাত মাতিব লাগিব, কাৰণ আপোনালোকে যি স্থিতি আজি গ্ৰহণ কৰিছে এইটো এটা লিগেল আৰু ইলিগেল কথাটো এখেতসকলে গম পাব লাগে। লিগেলি কোৱা আছে যে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত সন্দেহযুক্ত নাগৰিক থাকিব নোৱাৰে, তাত ট্ৰাইবেল বেল্ট এণ্ড ব্লকত থকা জনজাতিসকলে থাকিব পাৰে আৰু প্ৰটেক্টেড ক্লাছৰ মানুহে থাকিব পাৰে। সেই প্ৰটেক্টেড ক্লাছৰ মানুহবোৰ কোন এখেতসকল নিশ্চিতভাৱে জানে, কিন্তু আজি মিয়া প্ৰেমীসকল, অবৈধ বাংলাদেশী মানুহবোৰক ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণে আজি ট্ৰাইবেল বিৰোধী স্থিতি তেখেতসকলে গ্ৰহণ কৰিছে আৰু এই ট্ৰাইবেল বিৰোধী স্থিতি গ্ৰহণ কৰা কামটো এখেতসকলৰ ভৱিষ্যতৰ যি ৰাজনৈতিক কৰ্মসূচী হ'ব তাত আমি কিন্তু বাধা আৰোপ কৰিম। আমি ক'ব বিচাৰিম প্ৰত্যেকটো জনজাতি আমাৰ ভাই বন্ধুসকলক, প্ৰত্যেকজন জনজাতি আমাৰ ৰাজনৈতিক কংগ্ৰেছত থকা ৰাজনৈতিক দলৰ মানুহবোৰক, আপোনালোকে ওলাই আহক। এখেতসকলে যি নীতি অৱলম্বন কৰিছে, এই নীতি অৱলম্বন কৰা নীতিৰ সেই দলটোৰ লগত আপোনালোকে নাথাকিব। আমি ক'ব বিচাৰিছোঁ মল্লুপ মহাজুং যে অসমত থকা মলুক এৰিয়া মিচিং অট'নমাছ কাউন্সিল এৰিয়া আৰাধক দুনে প্ৰত্যেকজন মিচিং তানিয়েম আমাৰ তৰফৰ পৰা অনুৰোধ যে নলু কংগ্ৰেছ আৰাল দুংগেলা মলুক চে, কংগ্ৰেছ আৰাল দুংগেলা নলু মলুক চে, ৰাজনৈতিকভাৱে যি কাম কংগ্ৰেছে কৰিছে জনজাতিসকলৰ বিদ্ৰোহী কাম, চাই আগেৰ চোন দুটা মনমিল গাব মায়ে, যাৰ কাৰণে আমি চদিয়া তপ্ত পুৰৈব তুমি তাকাম মিচিং ৰেঙামক মলু মিচিং ৰেঙামক লুপাদুং, এই কংগ্ৰেছ যি বিদ্ৰোহী জনজাতি নীতি বিৰোধী কংগ্ৰেছজীক আমাৰ অঞ্চলৰ মিচিং অট'নমাছ কাউন্সিল এৰিয়াৰ অন্তৰ্গত, মিচিং অধ্যুষিত অঞ্চলৰ অন্তৰ্গত থকা প্ৰত্যেকখন গাঁৱত কিন্তু এখেতসকলক আমি সভা সমিতি কৰা বন্ধ কৰিম। ইয়াৰ মূলতে আছে কংগ্ৰেছ, তেওঁলোকে আহি সেইদিনাখন দেৱব্ৰত শইকীয়া গৈছিলে আৰু তেখেতৰ উচতনিৰ কাৰণেই এই ঘটনাটো সংঘটিত হ'বলৈ পালে। যোৱাকালিও কিছু সংখ্যক লোকে উচতনি দিয়াৰ চেষ্টা কৰিছে কিন্তু সফল হ'ব পৰা নাই, কাৰণ ৰাইজ ওলাই আহি পেলাই বাধা দিছে। কংগ্ৰেছ দল আচলতে জনজাতি বিৰোধী হয়নে নহয়? সোণাপুৰৰ যিখিনি জেগাত উচ্ছেদ হৈছে ন্যায়সংগতভাৱে উচ্ছেদ হৈছে, সম্পূৰ্ণ জাননী দি উচ্ছেদ কৰা হৈছে আৰু এইটো ট্ৰাইবেল বেল্ট এণ্ড ব্লক। ইফালে বেদখলকাৰীৰ সমৰ্থনত থিয় হোৱা কংগ্ৰেছ দলটোক জনজাতি বিৰোধী আখ্যা দি মন্ত্ৰী পীয়ুষ হাজৰিকাই ক'লে অসমৰ জনজাতীয় লোকৰ ওচৰত ক্ষমা খোজক কংগ্ৰেছে। কোনোবা সন্দেহযুক্ত মানুহ বহিব, তাৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা ল'ব আৰু কংগ্ৰেছে তাক বেআইনী বুলি ক'ব, তাক মই ধিক্কাৰ দিছোঁ। বা তেখেতলোকৰ জনজাতিসকলৰ প্ৰতি যদি ন্যূনতম মৰম আছে কংগ্ৰেছ দলে, কংগ্ৰেছ দলৰ নেতাসকলে অসমৰ জনজাতীয় ব্যক্তিসকলক এই যি অপমান কৰিছে তাৰ কাৰণে তেখেতলোকক ক্ষমা খুজিবলৈকে মই অনুৰোধ জনাইছোঁ।